কাইলৈ দ্বিতীয় পৰ্যায়ৰ ভোট। ৰাজ্যৰ পাঁচ সমষ্টিত ভোট যুদ্ধ। সাজু নিৰ্বাচনী বিষয়া কৰ্মচাৰী। শুকুৰবাৰে নগাঁও, দৰং, ওদালগুৰি, ডিফু, শিলচৰ আৰু কৰিমগঞ্জত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। ইভিএমত বন্দী হ'ব 61গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ইয়াৰে 59জন পুৰুষ আৰু 2গৰাকী মহিলা প্ৰাৰ্থী। 77,26,668গৰাকী ভোটাৰে নিৰ্ণয় কৰিব ভাগ্য। দৰং জিলাৰ 3টা সমষ্টি, মংগলদৈ, চিপাঝাৰ, দলগাঁও বিধানসভা সমষ্টিৰ 835টা ভোটকেন্দ্ৰত অনুষ্ঠিত হ'ব ভোট। জিলাখনৰ 3টা সমষ্টিত স্থাপন কৰা হৈছে 2টাকৈ আদৰ্শ ভোটকেন্দ্ৰ। বৃহস্পতিবাৰৰ দিনটোত ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল। দৰং, ওদালগুৰি সমষ্টিৰ তামোলপুৰ আৰু গুৰেশ্বৰ বিধানসভা সমষ্টিৰ 470টা ভোটকেন্দ্ৰৰ কাৰণে 470গৰাকী প্ৰিজাইডিং আৰু 1,410গৰাকী পলিং বিষয়া উপস্থিত হৈছে বাক্সাৰ মুছলপুৰত। বাক্সা জিলাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। আনহাতে কৰিমগঞ্জত সৰ্বাধিক 24গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। মুঠ 14,12,239জন ভোটাৰে প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব। সমষ্টিটোত বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লা, কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰী আৰু AIUDFৰ প্ৰাৰ্থী শ্বাহাবুল ইছলাম চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। কৰিমগঞ্জ জিলা প্ৰশাসনে নিৰ্বাচন সুচাৰুৰূপে চলাৰ বাবে কঠোৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিছে। ইতিমধ্যে নিৰ্বাচনৰ বাবে ভাৰত বাংলাদেশৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত চীল কৰা হৈছে। বোকাজান বিধানসভা সমষ্টিটো ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। নিৰ্বাচন সুকলমে পৰিচালনা কৰাৰ ক্ষেত্ৰত সষ্টম হৈছে জিলা আৰু আৰক্ষী প্ৰশাসন। বোকাজান বিধানসভা সমষ্টিৰ অন্তৰ্গত মুঠ 37টা ভোটগ্ৰহণ কেন্দ্ৰ সংবেদনশীল হিচাপে চিহ্নিত কৰা হৈছে। আনহাতে ৰঙিয়া মহকুমাধিপতি কাৰ্যালয়ৰ পৰা বৃহস্পতিবাৰে পুৱাৰ ভাগতে প্ৰিজাইডিং বিষয়া, নিৰাপত্তাসহ পুলিং বিষয়াসকল ৰঙিয়া আৰু কমলপুৰ সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হয়। ৰঙিয়া মহকুমা প্ৰশাসনে 2টা বিধানসভা সমষ্টিত ভোটগ্ৰহণ শান্তিপূৰ্ণভাৱে অনুষ্ঠিত কৰিবলৈ সুৰক্ষা ব্যৱস্থাকে ধৰি সকলো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে। মৰিগাঁও জিলাৰ 3টা সমষ্টি, জাগিৰোড, মৰিগাঁও আৰু লাহৰিঘাটৰ মুঠ 8জন বিভিন্ন দলৰ প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব মৰিগাঁও জিলাৰ মুঠ 725,801জন ভোটাৰে। জাগিৰোডৰ 322টা, মৰিগাঁৱৰ 266টা আৰু লাহৰিঘাটৰ 323টা ভোটগ্ৰহণ কেন্দ্ৰত হ'ব ভোটগ্ৰহণ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।